মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই অতি সাধাৰণ কথা কিছুমান লৈ আনিছোঁ, জানিবলগীয়া কথা। নো ডাউট ইয়াৰ ভিতৰত কিছুমান কথা বহুতে জানেই, এক কথা নাই, তথাপি মই ক'ম নজনাবিলাকৰ সুবিধা হ'ব। তো কথাটো এইটো যে ৰাতিপুৱা, তো ৰাতিপুৱা বুলি ক'লে আমি ইংলিছত কি কওঁ যে মই ৰাতিপুৱা যাওঁ, তো আই গ' ইন দ্য মৰ্ণিং। মই ৰাতিপুৱা যাওঁ, আই গ' ইন দ্য মৰ্ণিং। প্ৰথম এইটো কথা। ঠিক সেইদৰে মই যদি কওঁ যে মই আবেলি যাওঁ, আই গ' ইন দি আফটাৰনুন। মই সন্ধিয়া যাওঁ, আই গ' ইন দি ইভিনিং। আৰু যদি ক'ব লাগে যে মই ৰাতি যাওঁ, আই গ' এট নাইট। এনেকুৱা হ'ব। তো এতিয়া এইখিনিলৈ বহুতে জানে, কিন্তু এইখিনিতে এটা কথা আহি পৰে যে ধৰি লওঁ মই কৈছোঁ মই ৰাতি ৰুটি খাওঁ, তো আই ইট ৰুটি এট নাইট। ঠিক আছে, কিন্তু মই যদি ক'ব লাগে যে মই দিনত ৰুটি খাওঁ, তেতিয়া তুমি কি ক'বা? তো এইখিনিতে হয়তো বহুতৰ বাবে শিকিবলগীয়া এটা নতুন কথা আহিব, আৰু সেইটো হৈছে যে দিনত বুজাবলৈ হ'লে আমি ব্যৱহাৰ কৰোঁ এট ডে টাইম। অৰ্থাৎ মই ৰাতি ৰুটি খাওঁ, আই ইট ৰুটি এট নাইট। মই দিনত ৰুটি খাওঁ, আই ইট ৰুটি এট ডে টাইম। তো দিনত বুজাবলৈ তুমি এট ডে টাইমটো ব্যৱহাৰ কৰিবা। এইটো ভিডিঅ'ত ইমানেই। যদিও ভিডিঅ'টো ভাল লাগিছে, নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিবা, বেল বাটনটো দবাবা, আৰু লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। থেংক ইউ ছ' মাছ।